অহা কাইলৈ চীনৰ হংজাও চহৰত অনুষ্ঠিত হ'ব ঊনবিংশতিতম এছিয়ান গেমছ। এছিয়াৰ যিমানখিনি আমাৰ দেশ আছে এই দেশসমূহৰ মাজৰ মহাযুদ্ধ, আৰু এই মহাযুদ্ধত অংশ ল'ব আমাৰ সৌভাগ্যৰ বিষয় যে অসমৰ সাতগৰাকীকৈ খেলুৱৈ ইয়াৰ আগতেও কৈছিলোঁ, আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে অহা কাইলৈৰ পৰা হংজাত অনুষ্ঠিত হ'বলগীয়া যি ঊনবিংশতিতম এছিয়ান গেমছ আছে, ইয়াৰ পতাকা ধ্বজা বহন কৰিব আমাৰ ভাৰতৰ দুগৰাকী আগশাৰীৰ খেলুৱৈ। আমাৰ প্ৰথমতে কৈছোঁ যে লাভলীনা বৰগোহাঁই পতাকা ধ্বজা বহন কৰিব, আৰু লগত আনগৰাকী থাকিব হৰমনপ্ৰীত সিং, তেওঁ হকী টীম ইণ্ডিয়াৰ কেপ্টেইন। গতিকে এইটো আমাৰ বাবে এটা খুব সৌভাগ্যৰ বিষয়, কাৰণ কিয়, এখন বিগেষ্ট টুৰ্ণামেণ্ট এছিয়ান মহাদেশৰ। গতিকে আৰু আন যি ছয়গৰাকী খেলুৱৈ, লাভলীনাৰ কথা মই ক'লোঁ, তেওঁ 75 কেটেগৰীত তেওঁ 24 তাৰিখে খেলৰ অংশগ্ৰহণ কৰিব, আৰু 23 তাৰিখ অহা কাইলৈ ইভিনিং যি আমাৰ শিৱ থাপা, তেওঁ 63.5 ৱেইট কেটেগৰীত তেওঁ অংশগ্ৰহণ কৰিব, আৰু লগতে 29 তাৰিখে অম্লানে এছিয়ান গেমছৰ 200 মিটাৰ পুৰুষত ভাগ ল'ব। তেওঁ টিয়কৰ সুযোগ্য সন্তান, শিৱ থাপা বিৰুবাৰীৰ, আৰু লাভলীনা হ'ল গোলাঘাটৰ বৰপথাৰৰ। শিৱাংগী শৰ্মা সাঁতোৰৰ, তেওঁ ফ্ৰীষ্টাইল খেলিব, ফ্ৰীষ্টাইলৰ মহাৰাণী, আৰু তেওঁৰ ঘৰ হ'ল গুৱাহাটীৰ উলুবাৰীত। আৰু ঠিক তেনেধৰণে প্ৰিয়া দেৱী আছে, তেওঁৰ ঘৰ বৰাক উপত্যকাৰ লক্ষীপুৰৰ, আৰু আমাৰ অস্মিতা চলিহা গুৱাহাটীৰ। গতিকে এনেধৰণে যি ছয়গৰাকী খেলুৱৈ মই কথা ক'লোঁ, আন এগৰাকী হ'ল ক্ৰিকেটৰ মহিলা দলৰ খেলুৱৈ বোকাখাটৰ উমা ছেত্ৰী। গতিকে 7গৰাকী খেলুৱৈ অসমৰ লগতে ভাৰতবৰ্ষৰ যি গৌৰৱ তেওঁলোকে কঢ়িয়াই আনিছে পাৰ্টিচিপেট কৰিবলৈ পায়, আৰু যদি তেওঁলোকে পদক অৰ্জন কৰে তেতিয়াহ'লে ই এক অনন্য হৈ ৰ'ব। আৰু এই ক্ষেত্ৰতে আমি কথা পাতিছিলোঁ ভাৰতীয় বক্সিঙৰ যি সচিব প্ৰধান অসমৰ হেমন্ত কলিতা, তেওঁলোকে তেখেতে কৈছে যে যি শিৱ থাপা আৰু লাভলীনাই এইবাৰ পদক অৰ্জন কৰাৰ যথেষ্ট সম্ভাৱনা আছে, আৰু এই দুয়োগৰাকী খেলুৱৈ যদি গ'ল্ড বা ছিলভাৰ পায় তেতিয়াহ'লে তেওঁলোকে পোনে পোনে আগন্তুক যি পেৰিছ অলিম্পিক আছে 2024ৰ, সেই পেৰিছ অলিম্পিকলৈ পোনে পোনে তেওঁলোকে যোগ্যতা অৰ্জন কৰিব পাৰিব। গতিকে হেমন্ত কলিতাই কি কৈছে সেইখিনি কথা আমি এবাৰ শুনি ল'ম। আমাৰ বক্সিংটো 24ৰ পৰা আৰম্ভ হ'ব, যদিও 23 তাৰিখৰ পৰা এছিয়ান গেমছ আৰম্ভ হ'ব। তো 24ৰ পৰা আমাৰ আপ টু 5th লৈ, আৰু আমাৰ শিৱ থাপা আৰু লাভলীনা আছে আপুনি জানে। তো 63.5 কেজি শিৱ থাপাই খেলি আছে, আৰু 75 কেজিত লাভলীনাই খেলি আছে। তো এইখিনিতে আৰু এটা কথা হ'ল, শিৱ থাপা অলিম্পিক কোৱালিফাইঙৰ কাৰণেও খেলিব লাগিব এইটো ইভেণ্টত। কিন্তু শিৱ থাপাৰ ৱেটত খালি গ'ল্ড আৰু ছিলভাৰ কোৱালিফাই হ'ব অলিম্পিকৰ কাৰণে, আৰু লাভলীনাৰো ৱেটত গ'ল্ড আৰু ছিলভাৰ কোৱালিফাই হ'ব। তো আমাৰ দুটাই বহুত ইম্পৰ্টেণ্ট হৈ আছে ইভেণ্ট দুটা তাহাঁতৰ। হয়, ঠিক তেনেধৰণে অম্লান হ'ল এগৰাকী সম্ভাৱনাপূৰ্ণ, আৰু ভাৰতবৰ্ষৰ যি দ্ৰুততম মানৱ, যি 100 মিটাৰ 200 মিটাৰত তেওঁ বৰ্তমান ভাৰতবৰ্ষৰ গ'ল্ড মেডেলিষ্ট প্লেয়াৰ। গতিকে তেওঁ ঘৰ টিয়কত, তেওঁ যি উৰিষ্যাৰ ৰিলায়েন্স ফাউণ্ডেশ্যনত থাকি অ শিকিছে এথলেটিক্সৰ, তেওঁ হংজাওৰ এছিয়ান গেমছত পাৰ্টিচিপেট কৰিব, চীনৰ বিশ্ব ইউনিভাৰ্চিটি গেমৰ জৰিয়তে তেওঁ যোগ্যতা অৰ্জন কৰিছে। গতিকে এই অম্লানৰ লগতে গোটেই 7গৰাকী খেলুৱৈক শুভেচ্ছা জ্ঞাপন কৰিছে অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক তথা ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনৰ উপসভাপতি লক্ষ্য কোঁৱৰে। দিন বাগৰাৰ লগে লগে অসমৰ ক্ৰীড়াক্ষেত্ৰখন ক্ৰমাগতভাৱে উজ্বলি উঠিছে। অলিম্পিকৰ মেডেল অনাৰ লগে লগে এইবাৰ এছিয়ান গেমছতো অসমৰ সৰ্ববৃহৎ দল 7গৰাকী খেলুৱৈ অংশগ্ৰহণ কৰিব, যিটো আমাৰ বাবে অত্যন্ত উৎসাহজনক বিষয়। আৰু এইবাৰ আমি বিশেষকৈ আশাবাদী যে লাভলীনা বৰগোহাঁই মেডেল অনাটো নিশ্চিত, তাৰ লগে লগে শিৱ থাপাও দুৰ্দান্ত ফৰ্মত আছে। গতিকে শিৱ থাপাই নিশ্চিত ৰূপত এইবাৰ মেগাই এই টুৰ্ণামেণ্টখনত মেডেল পাব বুলি আমি আশাবাদী। এথলেটিক্সৰ অম্লান বৰগোহাঁই ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত মেডেল পোৱাৰ পাছত তেওঁৰো এছিয়ান গেমছত মেডেল জয় কৰাৰ সম্ভাৱনা উজ্বলি উঠিছে। তেওঁ সম্ভাৱনাটো পুৰাদমে এটা সম্ভাৱনা আছে এটা মেডেল পাব বুলি 200 মিটাৰ ইভেণ্টত। এনেধৰণে এতিয়া এছিয়ান গেমছৰ বাবে গোটেই আমাৰ ভাৰতবৰ্ষৰ যি 655গৰাকী খেলুৱৈ এইবাৰ এছিয়ান গেমছত পাৰ্টিচিপেট কৰিব। ইতিমধ্যে কিন্তু এছিয়ান গেমছৰ উদ্বোধনী সমাৰোহৰ আগে আগে ফুটবলৰ খেল আৰম্ভ হৈছে, য'ত আমি ভাৰতীয় দলে চীনৰ সৈতে, শক্তিশালী চীন, 2002 চনত চীনে বিশ্বকাপ খেলিছিলে। গতিকে চীনৰ সৈতে আমি প্ৰথমতে 1-1 গ'লত ড্ৰ খেলিছিলোঁ, কিন্তু তাৰপিছত অৱশ্যে আমাৰ দুৰ্বল খেল হ'ল, আমি 5-1ত আমি হাৰিলোঁ। কিন্তু তথাপিও এতিয়া আমাৰ এইবাৰ যিহেতু 655গৰাকী খেলুৱৈ হংজাও চীনৰ এই
প্ৰদেশখনলৈ গৈছে, গতিকে তাত অধিক পদক কেনেধৰণে পাব পাৰি, বক্সিঙৰ পৰা কেনেধৰণে পদক পাব পাৰে, শ্বুটিঙৰ পৰা বা আমাৰ ফুটবল, তেওঁলোকে অনাগত মেটছবিলাকত জিকিব, হকীয়ে ভাল খেল দেখুৱাব বা অন্যান্য ইভেণ্টৰ পৰা আমাৰ এথলেটিক্স যথেষ্টখিনি পদকৰ সম্ভাৱনা আছে। কিন্তু এইখিনিতে দুখৰ বিষয় যে অৰুণাচলৰ আমাৰ তিনিগৰাকী উচুৰ খেলুৱৈ তেওঁলোকে যোগ্যতা অৰ্জন কৰিছিলে আৰু দুগৰাকী কেৰাটে খেলুৱৈ যোগ্যতা অৰ্জন কৰিছিলে। সামগ্ৰিকভাৱে এই পাঁচজন খেলুৱৈ, এই যে ৰঙা চীনে তেওঁলোকক ভিছা নিদিলে, গতিকে তেওঁলোকক ভিছা নিদিয়াৰ কাৰণে এইখিনি এই পাঁচজন খেলুৱৈ, আগতে দুজন আৰু এতিয়া তিনিজন, এই গোটেইকেইজন খেলুৱৈ তেওঁলোকে চীনলৈ যাবলৈ ওলায়ো কিট পালে, গোটেইখিনি পালে, তেওঁলোকে নতুন দিল্লীলৈ গ'ল, তাৰপিছত কিন্তু তেওঁলোকে উভতি আহিবলগীয়া হ'ল। গতিকে এই ঘটনাটোৱে কিন্তু এটা দুৰ্ভাগ্যজনক ঘটনা, আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ খেলুৱৈ পুনৰবাৰ উপেক্ষিত হ'ব লগা হৈছে। এই তিনিজন আৰু কেৰাটেৰ দুজন, গতিকে পাঁচজন খেলুৱৈ উপেক্ষিত হ'লেও এইবাৰৰ এছিয়ান গেমছত কিন্তু আমাৰ অসমৰ সাতগৰাকী, ইয়াৰ উপৰি কিন্তু আৰু গোটেই আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ কেইবাগৰাকীও খেলুৱৈ কিন্তু এছিয়ান গেমছত এইবাৰ অংশগ্ৰহণ কৰিব। থেংক ইউ।